আচামিজৰিট আছামিজ ষ্টৰিত সময় হ'ল পুনৰ এটি লাভ ষ্টৰি মই ধন পুনৰ এটি লাভ ষ্টৰিলৈ আপোনালোকৰ কাষ চাপিলো আহক তেনেহ'লে ষ্টৰিটো আৰম্ভ কৰোঁ সকলোকে মোৰ ফালৰ পৰা নমস্কাৰ আজি আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নাম ৰত্নী মোৰ বয়স চল্লিছৰ ওচৰৰ মোৰ চাইজ থাৰ্টি ফ'ৰ টুৱি এইট থাৰ্টি মোৰ স্বাস্থ্য দেখিলে যিকোনো পুৰুষ মোৰ প্ৰতি আকৃষ্ট হৈ পৰে স্কুলত পঢ়ি থাকোঁতে এবাৰ আমাৰ গাঁৱৰ ল'ৰা এটাৰ লগত সেই কামটো কৰিছিলোঁ প্ৰথম যেতিয়া তাৰ শান্তি পাইছিলোঁ মোৰ ইমানেই ভাল লাগিছিল মানে এনেকুৱা লাগিছিল যেন আজি গোটেই ৰাতিটো মই তাৰ লগতে কটাম আৰু কৰিয়ে থাকিম কিন্তু ঘপককৈ সিহঁতৰ ঘৰত মানুহ আহিছোঁ পাছফালৰ দৰ্জা দি মই পলালোঁ নহয় তাৰ পাছৰে পৰা মোৰ সেইটো কৰিবলৈ খুব মন যায় কিন্তু সময় সুবিধা নিমিলাৰ কাৰণে তেনেকৈ কৰিয়ে নাপালোঁ পাছতো দূৰণি কলেজ এখনত নাম লগাই লওঁ যাতে হোষ্টেল বা মেচত থাকি ভালপোৱাজনৰ লগত কৰিব পাৰোঁ অ'হ এইখিনিতে এটা কথা জনাই থওঁ মই স্কুলত পঢ়ি থাকোঁতে প্ৰথম যে গাঁৱৰ ল'ৰাটোৰ লগত কৰিছিলোঁ সি কিন্তু মোৰ ভালপোৱা চোৱা নাছিল আকৌ দেই হৈ গ'ল আমাৰ মাজত আৰু ডাঙৰ এক্সাম পাছ কৰি কলেজৰ প্ৰথম বৰ্ষটো ধুনীয়াকৈ গ'ল কোনো ল'ৰাৰ প্ৰেমত পৰা নাছিলোঁ মই হায়াৰ ছেকেণ্ডেৰী পঢ়োতে প্ৰথমতে ফেচবুক খুলি যাৰে তাৰে লগত চেনি খাব ধৰিলোঁ কেইবাটাও ল'ৰাৰ লগত প্ৰেম কৰিব ধৰিলোঁ দুই তিনিখনমান চিম কাৰ্ড লৈ সেই সময়ত ব্লেকত চিম পোৱা গৈছিল কথা পাতিব ধৰিলোঁ মই ইহঁতৰ লগত আৰু তিনিটা ল'ৰা লগত চিনেমা হল আৰু ললছবিলাকত বহুত কৰিছিলোঁ কি যে মজা কৰিলোঁ সেই দিনবোৰত যে মই এনেদৰে গোটেই বছৰটো মোৰ ফোন আৰু মজা কৰোঁতে কৰি পৰীক্ষাৰ ৰিজাল্টটো বেয়া হ'ল পৰীক্ষা বেয়া হ'লত ঘৰত আৰু পঢ়িব নালাগে বুলি ক'লে আৰু কিবা হাতৰ বিদ্যা শিকিবলৈও ক'লে যাতে ভৱিষ্যতে কিবা এটা উপাৰ্জনৰ পথ মই উলিয়াব পাৰোঁ মই বহুত চিন্তা চৰ্চা কৰি অৱশেষত কাটিং টেইলাৰিং শিকিম বুলি অনাৰ তিনিআলিত থকা দৰ্জি দোকানখনতে সোমাই ললোঁ আমি আগৰে পৰাই তাত কাপোৰ চিলাই থাকোঁ তাত খুব বেছি ফিটিং কৰি কাপোৰ চিলায় তাত থকা দৰ্জিজনে লগতে শিকায় যিজন দৰ্জীয়ে তেওঁ আকৌ মতাহে মানো বয়স বিয়াল্লিছমান হ'ব বিৰাট হেনশ্যন দেখাত বিয়া পতা নাই কিন্তু মাইকীজনী আৰু ল'ৰা এটা আছে সিহঁত বাহিৰত ক'ৰবাত থাকে ইমান ভালকৈ নাজানো এওঁ ইয়াত ভাড়াঘৰত থাকে লগত মাইকী নাথাকে কাৰণে তাৰ বেঙেনাডাল সকলো সময়তে ঠিং খাই থাকে সজুটিত তাৰ বহুত বেছি হৈ থাকে তেওঁ জোখ লোৱা চলেৰে বুকুখনত হাতখন লগাই লগাই দিয়ে মোৰ অৱশ্যে বেয়া নালাগে কিন্তু মই একো নজনাও ভাওঁ ধৰোঁ যাতে আৰু চুব পাৰে ময়ো আজিকালি অলপ ঢিলা ঢিলা পিন্ধো যাতে মোৰ বুকুৰ ওলমি যোৱা ফাঁচকেইটা দেখা পায় এইবাৰ পূজাৰ বতৰত কাপোৰ বহুত বেছি অৰ্ডাৰ আছিল মোৰ ঘৰ যিহেতু বেছি দূৰত নহয় সেয়েহে অলপ সহায় কৰিবলৈ তেওঁ মোক ক'লে আৰু ময়ো বেছি কথা নাভাবি হ'ব বুলিয়েই ক'লোঁ কাপোৰ চিলাওঁতে চিলাওঁতে ৰাতি ন বাজি ঘৰৰ পৰা ফোন কৰি লগত কাষ্টমাৰ আছে বুলি ক'লোঁ আৰু ঘৰ যোৱা ফোন কৰিম বুলিও ক'লোঁ ঘৰতো হ'ব বুলি কোৱা পুনৰ কাপোৰ চিলাবলৈ লাগিব আমাৰ লগত অৱশ্যে আৰু এজন আছিল অলপ বয়সস্থ তেওঁ ৰাতি কাপোৰ চিলাবলৈ অসুবিধা পাই কাৰণে ঘৰলৈ গুচি যায় দোকানত কেৱল মই আৰু এই মাষ্টৰজনেই থাকোঁ কথাৰ মাজতে তেওঁ মোক চাহ বাকীব ক'লে নহয় পিছে তেওঁৰ ঘৰটো দোকানৰ সৈতে লাগি আছে আৰু ময়ো একো নকয় হ'ব বুলি কৈ চাহ বনাবলৈ কলো চাহ বনাই থাকোঁতে দৰ্জিজন মোৰ পাছে পাছে গৈ পাছফালৰ পৰা মোৰ উঠান বুকু জৰিত হেঁচা মাৰি ধৰিলে আৰু মৃত্যু হেঁচাত প্ৰয়োগ কৰি টিপিবলৈ লাগিলে বুকুৰ লগতে পেটটো মোহাৰি মোহাৰি ডিঙিত মম খাব ধৰিলে ময়ো কলো এৰি দিয়ক মানুহে শুনিব দেখিব তেওঁ ক'লে শুনিলে শুনক মোৰ দান্দা আজি বহুত বেছি ভাড়া হৈ আছে আৰু এইটোৰ জুই তোকে নুমাব লাগিব গতিকে তই কি কৰ তই মোক সহায় কৰ না বুকুৰ বগৰীকেইটা দেখাই থাক নহয় আজি গম পাবি এই বুলি কৈ মোক টানি আনি বিচনাত পেলাই এফালৰ পৰা কাপোৰ খুলি অপেন কৰি দিলে আৰু সিও নিজেও তাই লং পেণ্টটো খুলি আঁঠুলৈকে নমাই দিলে বাপ কি মানুহৰ ইমান ডাঙৰ বেঙেনা থাকেনে মইচোন দেখি ভয় খাই ৰ'লোঁ কিয়নো ইমানকেইটা লগত খালোঁ কিন্তু কাৰোৰে ইমান ডাঙৰ আজিলৈকে মই দেখা নাই সেই দীঘলটো দেখি মোৰ সন্মুখত কিবা লাগি গল তেওঁ প্ৰথমতে উলিয়াই ললে আৰু কুকুৰ দুটাৰ মাজত ঘঁহাই আছে তাৰ পাছত মই আৰু ৰ'ব নোৱাৰিলো মই বেঙেনাটো ধৰি পুৰা বৰ্তনৰ দৰে চুপিয়ে আছো এইবাৰ সি মোক ধৰি ভৰি দুখন মিলি লৈ বেঙেনাটো অলপ লগাই নোমইনাখনত ঘঁহাই আছে ময়ো মুখেৰে শব্দ কৰিলো ইমান ভাল লাগিছে মোৰ সূতাক বহুত দিন এইডাল সোমোৱা নাই আজি দেহমত হেঁপাহ পৰি যাব মোৰ মোক সোনকালে কৰক সি গাৰ্জিৰে ফেলা মাৰি বেঙেনাটো মোৰ সূতাত লাহেকৈ দিলে ভৰাই ময়ো অ বুলি চিঞৰি উঠিলো তেতিয়া সি মোৰ মুখত সোপা দি পূৰা স্পীডত মজা দিব ধৰিলে বহুত দিনৰ পাছত মজা পাই মোৰ ৰখে বিচনাখন দি গৈছিল সি চকু মুদি একে ৰাহে মুঠতে তালৰ লগত তাল মিলাই থাপ ফাপকৈ জীয়াই থাকিল আৰু কলে আহ মোৰ শ্ৰীমতী যেন লাগিছে তোক তাইও এনেকৈ মেলিয়েই দিয়ে এঘণ্টামান নুনুমইনা দি এইবাৰ সি তলত চিধাকৈ শুই মোক তাৰ ওপৰত বহাই সি তলফালৰ পৰা থাপ দিব ধৰিলে ইতিমধ্যে মোৰ নুনুমইনাৰ খুজুতি কমি গৈছিল কিন্তু তাৰ কাৰণে মেলিয়েই থৈছিলো সি শান্তি পাওক বুলি এইবাৰ আকৌ মোক আঁঠু কৰাই পিছফালে তলৰ ফুটাটোত দিব ধৰিলে নহয় মোৰ জীও যেন উৰি যাওঁ উৰি যাওঁ যেন লাগিল মই লাহে লাহে কান্দিব ধৰিলোঁ সি তেতিয়া ক'লে তোৰ বুকুৰকেইটা দেখাই কাপোৰ পিন্ধিও নহয় আজি পা তোক দেখিলে মোৰ দান দা সাৰা হৈ থাকে আৰু মই ৰখিব নোৱাৰোঁ মই আৰু বুকুৰ দুটা উলিয়াই কাপোৰ নিপিন্ধো আজিলৈ হ'ব বাৰু মই নোৱাৰিছোঁ এইডাল আজি নোৱাৰিছোঁ ৰৈ দে আজি ঠাণ্ডা নহয় নেকি এনেকৈ মোৰ কোনেও কৰা নাছিল আজিলৈকে উহ এৰি দে এৰি দে মই মৰি থাকিম এনেকৈ মোক কোনো কৰা নাই মোৰখন নাফালিবি ময়ো মৰি যাওঁ তোক মই নেৰু ৰ এতিয়া তোৰ মই মুখত দিম ভালদৰে গাইজ ইয়াৰ পাছৰ পাৰ্ক সোনকালে আহি আছে এই ভিডিঅ'টো কেৱল এণ্টাৰটেইনমেণ্টৰ বাবে বনোৱা হৈছে কোনেও যাতে নিজৰ গাত পাতি নলয় দিছ ভিডিঅ' ইজ অনলি ফৰ এণ্টাৰটেইনমেণ্ট হেল্ল' ফ্ৰুত আপোনালোকে শুনি আছিলে আছামি ষ্টৰি এই চেনেলত আগবঢ়োৱা প্ৰতিটো ষ্ট'ৰী হৈছে কাল্পনিক কেৱল মাত্ৰ আপোনালোকৰ মনোৰঞ্জনৰ বাবে এনেধৰণৰ ষ্টৰি আগবঢ়োৱা হয় যদিহে ষ্টৰিটো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ফেচবুক পেজত চালে পেজখন ফ'ল' আৰু যদিহে আপুনি ইউটিউব চেনেলত চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ যাব আজিলৈ আহোঁ তেন্তে পুনৰবাৰ লগ পোৱাৰ প্ৰবিচাৰে